দিনতে মানে ৰব এতিয়াই মই থানাত গৈ কমপ্লেইন দি আছো। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। তো মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ ফ্ৰুইট কাষ্টাৰ্ডৰ ৰেচিপিটো। লগতে আপোনালোকে থাম্বনেইলত দেখিবলৈ পাইছে যে মই আজি কেকে ছাৰক লগ পাইছিলোঁ। কেনেকৈ লগ পালোঁ, ক'ত লগ পালোঁ চাওকচোন। এতিয়া বাজিছে 10টা আৰু আমি গৈ আছোঁ গুৱাহাটীৰ ভূতনাথ মুক্তিধামত থকা কালিমাৰ মন্দিৰলৈ। ভূতনাথ মুক্তিধামত গৈ আমি মা কালীৰ দৰ্শনো কৰিম, লগতে আমি প্ৰত্যেক বছৰ চন্দাল ভোজন দিওঁ আৰু সেইটো দিবও গৈ আছোঁ। এতিয়া আমি আহি পালোঁ ভূতনাথ মুক্তিধাম। জানিব পৰা মতে এই মুক্তিধামখনৰ বৰ্তমান মেৰামতিৰ কাম চলি আছে, যাৰ বাবে বস্তুবোৰ এনেকৈ থোৱাই আছে। এতিয়া ভোজনৰ সামগ্ৰীখিনি ধুনীয়াকৈ এনেকৈ সজাই দি আমি দি দিলোঁ। থামখনৰ মই ভিডিঅ' ভালকৈ বনোৱা নাই, কাৰণ ইয়াত অন্তিম সংস্কাৰ কৰিবলৈ মানুহ আনি থকা হয়। আজিও দুজন মানুহ আনিছে আৰু তেখেতসকলৰ অন্তিম সংস্কাৰ কৰি আছে, গতিকে ভিডিঅ' বনাবলৈ ভাল নালাগে। আৰু ইয়াত আহি এটা কথা বুজিব পাৰি যে আমাৰ এই দেহটোৰ কোনো মূল্য নাই, আৰু সত্য বুলি ক'বলৈ মৃত্যুৱে সত্য, পৰম সত্য মৃত্যু। জুবিনদাৰ এটা গান আছে, দেহৰ পৰীক্ষা নাই শুনিছনে নাই, কথা সেয়াৰ সত্য। আমাৰ দেহৰ কোনো মূল্যই নাই, যিহেতু কিহৰ অহংকাৰ, কিহৰ গৌৰৱ। গতিকে সকলো লগতে মিলা প্ৰীতিভাৱে চলিব লাগে, কাৰণ আজি আছোঁ কালি নাই। মুক্তিধামখনলৈ সোমাই আহোঁতে এফালে হনুমানজীৰ মন্দিৰ আছে আৰু আনফালে আছে মা কালীৰ মন্দিৰ। আমি দৰ্শন কৰি ল'লোঁ আৰু আমি দেখিলোঁ যে আমাৰ দৰ্শন কৰা হোৱাৰ পিছতে মানে কে কে ছাৰ দৰ্শন কৰিবলৈ মন্দিৰৰ ভিতৰত সোমাইছে। গতিকে আমি ৰখি আছোঁ, কাৰণ সদায়তো এনেকৈ লগ পোৱা নাযায় অভিনেতা এজনক। তো ভাবিলোঁ এখন ফটোকে লওঁ স্মৃতি হিচাপে। খুব প্ৰিয় অভিনেতা অভিনেত্ৰীৰ লগত সকলোৰে মন যায় ফটো ল'ব, তো মোৰো সেয়াই আৰু। এতিয়া সকলোবোৰ কাম শেষ কৰি আকৌ ঘৰলৈ উভতি গৈ আছোঁ। ঘৰত আহি গা পা ধুই উঠালৈকে গধূলিয়ে হ'ল। এতিয়া চাকি বন্তি জ্বলাই ৰেচিপিটো বনাম। প্ৰথমতে পাত্ৰ এটাত গাখীৰ লৈ পিনে লো ফ্লেমত তাক ধুনীয়াকৈ বইল কৰি ল'ব। তাৰপিছত বাতি এটাত একাপমান গাখীৰ ল'ব, কিন্তু বইল কৰা গাখীৰ নল'ব, এইটো ৰুম টেম্পাৰেচাৰত থকা গাখীৰটো ইউজ কৰিব। আৰু তাত দুচামচ কাষ্টাৰ্ড পাউডাৰ লৈ ধুনীয়াকৈ মিহলি কৰি ল'ব। কাষ্টাৰ্ড পাউডাৰখিনি ধুনীয়াকৈ মিহলি কৰি লোৱা হ'ল। আপোনালোকে দেখিবলৈ পাইছে যে গোটেইখিনি ধুনীয়াকৈ মিহলি হৈ গৈছে আৰু মখা বান্ধি থকা নাই। গাখীৰখিনি ধুনীয়াকৈ উতল আহিব ধৰিছে। এতিয়া কাষ্টাৰ্ড পাউডাৰ মিক্স কৰা গাখীৰখিনি ধুনীয়াকৈ গৰম গাখীৰখিনি দিব, কিন্তু লাহে লাহেকৈ দিব, মানে এবাৰতে ঢালি নিদিব, অকণ অকণকৈ দিব আৰু এনেকৈ মিহলি কৰি থাকিব। তেতিয়াহে গোটেইখিনি কাষ্টাৰ্ড পাউডাৰ মানে গাখীৰখিনিত মিহলি হৈ যাব, নহ'লে যদি আপোনালোকে একেবাৰতে ঢালি দিয়ে তেতিয়াহ'লে মিহলি হৈ ভালকৈ নাযাব। এতিয়া কাষ্টাৰ্ডখিনি 2-3 মিনিটৰ বাবে ধুনীয়াকৈ বইল কৰি ল'ব। আৰু কাষ্টাৰ্ডখিনি ধুনীয়াকৈ বইল হৈছেনে নাই সেইটো গম পাবলৈ আপুনি কাষ্টাৰ্ডখিনি ধুনীয়াকৈ লাৰি দিব চামুচ এখনেৰে। আৰু যদি চামুচখনত এনেদৰে লাগি ধৰিছে তেতিয়াহ'লে আপোনালোকে গম পাব যে সেইটো কাষ্টাৰ্ড ধুনীয়াকৈ পাৰফেক্টলি বইল হৈছে। এতিয়া বইল হোৱা কাষ্টাৰ্ডখিনি পাত্ৰ এটাত লৈ ল'লোঁ আৰু অকণমান সময় এতিয়া আমি ৱেইট কৰিম যাতে কাষ্টাৰ্ডখিনি ধুনীয়াকৈ ৰুম টেম্পাৰেচাৰত আহি যায়। এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে কাষ্টাৰ্ডখিনি ধুনীয়াকৈ ৰুম টেম্পাৰেচাৰত আহি গৈছে। এতিয়া আমি এইখিনি কাষ্টাৰ্ডক ফ্ৰিজত ৰাখি দিম অতি কমেও 2-3 ঘণ্টালৈ। মই ফলখিনি কাটি ল'লোঁ আৰু এতিয়া ফলখিনি এই ফ্ৰিজৰ পৰা উলিয়াই অনা কাষ্টাৰ্ডখিনিৰ লগত ধুনীয়াকৈ মিক্স কৰি দিম।
এতিয়া ফলখিনি কাস্টার্ডখিনিৰ লগত ধুনীয়াকৈ মিহলাই ললো আৰু আমাৰ ফুইট কাস্টার্ড খাবলৈ ৰেডি। আপনার কেন লাগছে?